উপস্থিত আছোঁ বান বিধ্বস্ত চাবুৱা ৰমৰীয়া অঞ্চলত আৰু চাবুৱা ৰমৰীয়া অঞ্চল সকলোৱে জানে যে ইয়াক প্ৰতি বছৰে বানত জুৰুলা হৈ থাকে আৰু আমি সামগ্ৰিক দৃশ্য দেখুৱাব বিচাৰিম যিহেতু ছবিয়ে কেতিয়াও মিছা কথা নকয় ইয়াত দেখা পালেই গম পোৱা যাব যে কিদৰে ৰমৰীয়া অঞ্চল বানত বিধ্বস্ত হৈ পৰিছে আৰু সকলোতকৈ উল্লেখযোগ্য দিশ যে ৰমৰীয়া অঞ্চলৰ পৰাই মুখ্যমন্ত্ৰী সৰ্বানন্দ মুলুক গাঁও বাসগৃহলৈ কিন্তু বেছি দূৰ নহয় আৰু সকলোৱে জানে যে মুলুক গাঁৱত কিদৰে বা বিন্ধ্যাকটা পঞ্চায়তত কিদৰে বানে জুৰুলা কৰিছে বানত কক বকাই আছে ৰাইজ আৰু ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ ডিব্ৰুনৈ বুকুত ইতিমধ্যে ৰংমলা টেঙাবাৰীকে ধৰি কেইবাখনো গাঁও ইতিমধ্যে লুইতৰ বুকুত বিলীন হৈছে আমি সামগ্ৰিক দৃশ্য দেখুৱাব বিচাৰিম ইয়াতে ক'ব বিচাৰোঁ যে যি এবাৰ বানপানীৰ কাৰণে সাহায্য আহিছে যি চৰকাৰৰ ফালৰ পৰা পুঁজি দিয়া হৈছে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা সেই কাৰ্যালয়ৰ তালিকা প্ৰথম যিখন তালিকা ওলাইছে সেই তালিকাখনত কিন্তু এবাৰ আশ্চৰ্যজনকভাৱে ডিব্ৰুগড় জিলাৰ নামটো বাদ পৰি ৰৈছে ইয়াৰ পাছতে এই কথা অৱগত হোৱাৰ পাছতে এতিয়া ৰমৰীয়াবাসীৰ লগতে চাবুৱাবাসী ৰাইজৰ লগতে সকলো এতিয়া কিছু ক্ষুব্ধ হৈ পৰিছে আমাৰ লগত বৰ্তমান সময়ত উপস্থিত আছে চাবুৱা আঞ্চলিক ছাত্ৰ সন্থা সাধাৰণ সম্পাদক আমি তেখেতৰ পৰা জানিব বিচাৰিম হয় এতিয়া কি ক'ব মুখ্যমন্ত্ৰী গৃহ চহৰ চাবুৱা তাৰ পাছতে ডিব্ৰুগড়ৰো তেখেতৰ গৃহ নগৰ হয় তাৰ পাছতো কিন্তু সেই সাহায্য তালিকাখনৰ পৰা দেখা পোৱা গৈছে যে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ নামটো বাদ পৰে এই ক্ষেত্ৰত কি কয় নিশ্চয়কৈ আচলতে ডিব্ৰুগড় জিলাৰ ৰহমৰীয়াকে ধৰি লৈ আপুনি চাব বিন্ধ্যাকটা পঞ্চায়তৰ বিভিন্ন গাঁও ইতিমধ্যে বানৰ প্ৰবলত পৰি পেলাই বান বিধ্বস্ত যিসকল ৰাইজ তেওঁলোকৰ পানীত হাঁহ নচৰা অৱস্থাৰ দৰে অৱস্থা হৈছে তৎসত্ত্বেও কিন্তু অসম চৰকাৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ চহৰ আচলতে গৃহ জিলা ডিব্ৰুগড় জিলাৰ যি নামটো ডিব্ৰুগড় জিলাৰ নামটো নথকাৰ কাৰণে আমি ইয়াক দুৰ্ভাগ্যজনক আখ্যা দিছোঁ আৰু তেওঁক আমি আহ্বান জনাব বিচাৰিছোঁ অতি শীঘ্ৰে কিন্তু এই ব্যৱস্থা তেওঁ ল'ব লাগে যিহেতু ডিব্ৰুগড় জিলাৰ নামটো নথকাৰ কাৰণে কিন্তু আমি দুখ প্ৰকাশ কৰিছোঁ আৰু বান বিধ্বস্ত ৰাইজৰ যি দুৰৱস্থা তেওঁ সেইদিনা আহি পেলাই বিন্ধ্যাকটা হওক ডিব্ৰুগড় জিলাৰ ৰহমৰীয়াতে তেওঁ কিন্তু পৰিদৰ্শন কৰি পেলাই দেখিবলৈ পায় যে বান বিধ্বস্ত ৰাইজ কেনেকৈ আছে আচলতে তৎসত্ত্বেও কিন্তু এইটো কাৰ গাফিলতিৰ কাৰণে ডিব্ৰুগড় চহৰৰ বা ডিব্ৰুগড় জিলাৰ নামটো নাহিল ইয়াক কিন্তু উচ্চ তদন্ত হ'ব লাগে আৰু বান বিধ্বস্ত ৰাইজক কিন্তু উচিত ক্ষতিপূৰণ দিবৰ বাবে অতি শীঘ্ৰে কিন্তু ব্যৱস্থা গ্ৰহণ কৰিব লাগে এতিয়া দেখা গৈছে যে ৰমৰীয়াৰ লগতে বিন্ধ্যাকটা যি মুখ্যমন্ত্ৰী তাত বাসগৃহ আছে এতিয়া মুখ্যমন্ত্ৰী বাসগৃহলৈ কোনো ভাবুকি সৃষ্টি হৈছে এতিয়া ক'ব পাৰি নেকি ইমানখিনি ৰাইজে বানত কক বকাইছে ইমান দুৰ্ভোগ ভুগিছে ইমানখিনি কষ্ট কি পৰ্যাপ্ত নহয় নেকি চৰকাৰৰ পৰা কিবা এটা সাহায্য পাবৰ কাৰণে নিশ্চয়কৈ অতি এইটো বছৰতে নহয় আচলতে প্ৰত্যেকটো বছৰতে এই বিন্ধ্যাকটা হওক ৰমৰীয়াবাসী ৰাইজে কিন্তু বানৰ কবলত পৰি পেলাই তেওঁলোকৰ পানীত হাঁহ নচৰা অৱস্থা হয় তৎসত্ত্বেও কিন্তু অসম চৰকাৰৰ মুখ্যমন্ত্ৰী নিজৰ গৃহ জিলাখনত তেওঁ কিন্তু নামটো কৰ্তন কৰাটো এইটো দুৰ্ভাগ্যজনক বিষয় আমি সদৌ অসম ছাত্ৰ সন্থাই বাৰম্বাৰ কৈ আহিছোঁ যে বান বিধ্বস্ত ৰাইজক ক্ষতিপূৰণ দিব লাগে উচিত ক্ষতিপূৰণ তেওঁলোকে পাব লাগিব এই বিষয়ে কিন্তু আমি সদৌ অসম ছাত্ৰ সন্থাই কিন্তু বাৰম্বাৰ কৈ অহাৰ স্বত্তেও তেওঁ কিন্তু ডিব্ৰুগড় জিলাৰ নামটো কৰ্তন কৰাটো আমি দুৰ্ভাগ্যজনক বুলি ভাবিছোঁ আৰু অতি শীঘ্ৰে এই বিষয়ত তদন্ত হ'ব লাগে তদন্ত কৰি পেলাই যিসকলৰ গাফিলতিৰ কাৰণে এই বিষয়টো আমাৰ ডিব্ৰুগড় জিলাৰ নামটো কৰ্তন হৈছে তেওঁলোকৰ ওপৰত উচিত শাস্তি কিন্তু ব্যৱস্থা কৰিব লাগিব হয় দেখা পোৱা গৈছে যে এতিয়া এইদৰে চাবুৱা আঞ্চলিক ছাত্ৰ সন্থা সদস্যসকল এতিয়া তেওঁলোকে ক্ষোভিত হৈ পৰিছে আৰু আমাৰ লগত উপস্থিত আছে ৰমৰীয়া বগৰীতলীয়া অঞ্চলৰ বহুকেইজন ৰাইজ লোক আমাৰ লগত উপস্থিত আছে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম হয় খুৰা কি কয় যি এতিয়া ডিব্ৰুগড় জিলাৰ লগতে মুখ্যমন্ত্ৰী গৃহ চহৰ হয় চাবুৱা ইমানখিনি আপোনালোকে বানত কক বকাই থাকে 12টা মাহে কক বকাই থাকে প্ৰায় ইমানখিনি পাছতো কিন্তু ডিব্ৰুগড় জিলাৰ নামটো বাদ পৰি গৈছে সাহায্য তালিকাখনৰ পৰা কি কয় এই ক্ষেত্ৰত এইটো বৰ দুখজনক কথা যিহেতু মুখ্যমন্ত্ৰী সাহায্যৰ ধন আমাৰ ডিব্ৰুগড় জিলাখন বাদ পৰিছে বুলি আমি বিশেষ সূত্ৰে যিহেতু গম পালোঁ আৰু এইটো বৰ দুখজনক কথা আমি যিটো জেগাত থিয় হৈছোঁ এইটো পানী যেতিয়া হৈছিলে আমি তল যোৱা জেগা আছিলে আজি এই অঞ্চলত বহুত মানুহ কক বকাই থকা অৱস্থা হৈছিলে আৰু এতিয়া যদিও পানী কমিলে এতিয়াও ৰাইজৰ কিন্তু আৰ্থিক অৱস্থাটো একেবাৰে বেয়া হৈ গ'ল কিন্তু আজি এনেকুৱা এটা মুখ্যমন্ত্ৰীৰ সাহায্য আমাৰ নিচিনা দুখীয়া মানুহে যদি নেপাওঁ আজি আমাৰ পথাৰত ধান গুচি গ'ল হয়তো ভঁৰালৰ ধানখিনিও আমাৰ তিতি শেষ হ'ল আমাৰ একোৱেই অৱস্থাই নাই তেনে অৱস্থাটো আজি মুখ্যমন্ত্ৰী ধন আমাৰ নিচিনা দুখীয়া মানুহখিনিয়ে যদি আমি ইয়াত নেপাওঁ কি কাৰণে বাদ পৰি গ'ল আচলতে কথাটো সেইটো আমাৰ ডিব্ৰুগড় জিলাৰ ৰমৰীয়া 60% মানুহ পানী তলত কিন্তু ৰমৰীয়া আজি তাৰিখত ডিব্ৰুগড় জিলাৰ ৰমৰীয়াৰ ভিতৰতে পৰে গতিকে ৰমৰীয়াৰ আজি সেনেকুৱা মানুহখিনি কিয় সাহায্য নাপাব ডিব্ৰুগড় জিলাখন বাদ পৰি যোৱাটো কিন্তু বৰ দুখজনক কথা আমি ধিক্কাৰ জনাইছোঁ এই ক্ষেত্ৰত কাৰ গাফিলতিৰ কাৰণে সমগ্ৰ কাণ্ডটো সংঘটিত নিশ্চয় এইটো কোনোবা বিষয়া হ'ব পাৰে বা মুখ্যমন্ত্ৰীও সেই কথাটো দৃষ্টিগোচৰ হ'ব লাগে মুখ্যমন্ত্ৰীয়ে এইটো জানিব লাগে তেওঁ নিজৰ গৃহ জিলা তেওঁ কিয় এইটো কথাত
মাত মতা নাই। তেওঁ আৰু নিজেও তেওঁ কালি পঢ়ি পৰিদৰ্শন কৰি গৈছে আমাৰ ৰমৰীয়াত। তেওঁ তৎকালীন ব্যৱস্থাটোৰ কাৰণে কিবা পুঁজি সাহাৰ্য কিবা পুঁজি দি থৈ গৈছে, কিন্তু তেওঁ যিহেতু গোটেই ৰাস্তাটো দেখি গৈছে যে কিমান মানুহ পানীৰ তলত আছে, পানী সোমাই যোৱা জেগাখিনিও আৰু মানুহখিনিও তেওঁ দেখি গৈছে। তেনেকুৱা অৱস্থাত ডিব্ৰুগড় জিলাত আজি পুঁজিৰ কাৰণে কিয় মানে নামটো বাদ পৰি গ'ল, এইটো দুখজনক কথা। আমি এই কথাটো ধিক্কাৰ জনাইছোঁ সাধাৰণ মানুহে। হয়, আমাৰ লগত গাঁৱৰ বাইদেউসকল উপস্থিত আছে। মই এগৰাকী বাইদেউৰ ওচৰত আহিব বিচাৰিম। বাইদেউ, কি ক'ব এইটো যি আপোনালোকে এতিয়া অৱগত হৈছে যে যিখন সাহাৰ্য পুঁজি যিখন তালিকাত, তাৰ পৰা কিন্তু আশ্চৰ্যজনকভাৱে ডিব্ৰুগড় জিলাৰ নামটো কিন্তু কৰ্তন হৈছে। গতিকে কি এই ক্ষেত্ৰত মানে বান বিধ্বস্ত ৰাইজ হিচাপে আমি স্থানীয় ৰাইজে ক'ম যে আমাৰ বগৰতলীয়াৰ বহুতখিনি ক্ষতিসাধন হৈছে। খেতি পথাৰ, গৰু ছাগলী এইখিনি সৰ্বানন্দ সোণোৱালে যাতে চকু দিব লাগে। যিহেতু ৰমৰীয়াবাসীৰ লগতে বিন্ধ্যাকটা আৰু চাবুৱাবাসীৰ ৰাইজ তেওঁলোক ক্ষুব্ধ হৈ পৰিছে। তেওঁলোকে এটা উচিত তদন্ত বিচাৰিছে। গতিকে অনাগত সময়ত দেখা যাব যে এই ক্ষেত্ৰত চৰকাৰে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে।